নমস্কাৰ কুকি সাধু ঘৰলৈ পুনৰবাৰ স্বাগতম জনাই আজি সাধুটো শুনাবলৈ লৈছোঁ যদি ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে লাইক আৰু শ্বেয়াৰ কৰি দিব আজি শুনাবলৈ লোৱা সাধুটো হৈছে শিয়াল আৰু বগলী এখন বিলৰ পাৰত এটা বগলী আছিল ওচৰৰ হাবি এখনত থাকে এটা শিয়াল দুই বন্ধু আছিল এদিন শিয়ালটোৱে বগলী বন্ধুক তাৰ ঘৰলৈ এসাঁজ খাবলৈ মাতিলে বগলীয়েও সাজি কাচি বন্ধুৰ ঘৰলৈ খোজ ল'লে এটা সময়ত বগলী গৈ শিয়ালৰ ঘৰ পালেগৈ শিয়ালটোৱেও আদৰ সাদৰকৈ বগলী বন্ধুক চকীত বহুৱালে এসময়ত ভিতৰৰ পৰা কাঁহী এখনত মাংস চুৰুহা লৈ আহি শিয়ালে ক'লে খোৱা সখী পিছে বগলীয়ে খাই কেনেকৈ তাৰ দীঘল ঠোঁটটোৱে বহল কাঁহীত খাবলৈ অসুবিধা হ'ল বগলীটো এই অৱস্থা দেখি শিয়ালটোৰ মনত বৰ ৰং পালে সি ক'লে খোৱা সখী লাজ নকৰিবা ভিতৰত আৰু চুৰুহা আছে লাগিলে দিম বগলীটোৱে শিয়ালৰ চলাহী বুজিব পাৰি ক'লে লাজ কিয় কৰিম ডিঙিৰ গুৰিলৈকে উগাৰি উগাৰি খাইছোঁ পাছে আজি তুমি খোৱালা কাইলৈ মোৰ ঘৰত এসাঁজ খাবলৈ লাগিব শিয়ালে মূৰ দুপিয়ালে পাছদিনা শিয়াল বগলী ঘৰলৈ গ'ল বগলীয়ে নিজৰ বিলৰ ৰৌ মাছেৰে জোল ৰান্ধিছে মাছৰ গোন্ধ পাই শিয়াল বাপুৰ জিভাৰ পানী পৰিল পাছত বগলীটোৱে তাক খাবলৈ মাতিলে বগলীয়ে বাঁহৰ দীঘল চুঙা এটাত মাছৰ জোল আনি শিয়ালক ক'লে খোৱা সখী লাজ নকৰিবা মই পাছে তোমাৰ নিচিনাকৈ জুঠি লগা ৰান্ধিব নাজানো তথাপিও উদৰ পুৱাই খোৱা এই বুলি চুঙাৰ পৰা মাছৰ ডাঙৰ টুকুৰা এটা উলিয়াই বগলীয়ে নিজে গিলি থলে ইফালে দীঘল চুঙাত শিয়ালৰ মুখ নুসুমালে উপায় নাপাই চুঙাৰ বাহিৰ ফালেই চেলেক এটা মাৰিলে শেষত লাজে অপমানে শিয়ালৰ ঘৰ মোৱা হ'ল সাধুটো শুনি কেনে লাগিল জনাবলৈ নাপাহৰিব ধন্যবাদ